হেল্ল' গাইজ, নমস্কাৰ সকলোকে ধৈত্য অন্যতি ভ্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি গৈ আছোঁ শিৱসাগৰ ঘৰখনলৈ আৰু আজি শিৱসাগৰত এটা প্ৰগ্ৰেমো আছে। চ' বলক ভিডিঅ'টো স্কিপ নকৰি আৰম্ভ কৰোঁ। আৰু এতিয়া আমি গৈ আছোঁ বাইপাছৰ মাজে মাজে আৰু অকণমান সোনকালে গুচি আহিলোঁ যিহেতু ৰাতি প্ৰগ্ৰেমটো আছে। অকণমান আৰাম কৰি ল'ব পাৰিম ঘৰতে সেইকাৰণে। আৰু এতিয়া আমি আহি পালোহি ডিব্ৰুগড়। আৰু যিহেতু আমি ৰুমত একো খাই অহা নাছিলোঁ সেইকাৰণে কিবা এটা খাই লওঁ বুলি ভাবিলোঁ। আৰু এইফালে মই অৰ্ডাৰ দিছিলোঁ ৰুটি আৰু মানুহজনে ক'লে মই ভাত খাওঁ, এয়া লগতে ছাগলী মাংসও লৈ লৈছে তেওঁ। আৰু মইতো মাংস একো খাব নোৱাৰোঁ সেইকাৰণে মই ৰুটিকে খাওঁ বুলি ভাবিলোঁ। আৰু এতিয়া দেৰি নকৰি সোনকালে খাই বৈ লওঁ আৰু ভোকো লাগিছে। ৰাতিপুৱাই আচলতে একোৱেই নাখালোঁ, চাহ একাপো খোৱা নহ'ল আমাৰ দুয়োজনৰে। তো সেইকাৰণে সোনকালে সোনকালে আৰু অৰ্ডাৰ কৰি খাই বৈ লওঁ। ঘৰত আকৌ উৎপাত নিদোগৈ আৰু মাক। আৰু এইফালে এতিয়া মানুহজনে ধুনীয়াকৈ খাইছে ছাগলী মাংসখিনি, খাবলৈ কিন্তু বহুত টেষ্টি আছিলে বুলি কৈছে, নাজানো আৰু। তো এইফালে খাই বৈ ল'লোঁ আৰু এতিয়া আমি পইচা এইফালে দি মেলি এতিয়া যাবলৈ ওলাইছোঁ। অকণমান মই ভিডিঅ' কৰি লৈছিলোঁ দেই জেগাডোখৰ, ধুনীয়া লাগিছিলে আচলতে সেইকাৰণে। গাড়ীত গৈ গৈ আমনি লাগে যে সেইকাৰণে মুভি এখন লগাই চাই চাই গৈ আছোঁ। মৰাণৰ পূজা ইয়াত। বৰষুণ দি দিছে পাই। অকল বাঁহ দি বনাইছে এখন গাড়ী পিছফালে ঠেলি ঠেলি গৈ আছোঁ দেই আমি। এখন এইফালৰ পৰা সোমাই দিয়া পাছত সিফালৰ পৰা সোমাব নালাগে আচলতে, ইমান অকণমানি দলংখনত সিফালে সোমাই দিলে। এতিয়া সেইখনক খেদাই খেদাই গৈ আছোঁ দেই সেইখন। ইমান ডাঙৰ সৰু ছোৱালী মই, মাহঁতৰ ৰিয়েকশ্যন চাম মানে, এইটো পেপাৰটো বজামগৈ গৈ পেলাই মাহঁতৰ ওচৰত, মানে মোৰ শাহু শহুৰৰ ওচৰত। এইফালে মানুহজনে গৈছে জেলেপি ল'বলৈ, মাহঁতৰ কাৰণে জেলেপি লৈ লওঁ, বেলেগ মিঠাইও আনিছোঁ। হ'লেও জেলেপি কেইটামান লৈ লোৱা সমান হ'ব নোৱাৰে ন, পূজা টাইমত আৰু জেলেপি মেইন। পেপাটো বজাইছিলোঁ যে দেউতাই মই গালি পেপা বুলি ভাবিছিলোঁ, কিন্তু খুব হাঁহিলে। আৰু এইফালে দেখিছেনে আহি পাই এনেকুৱা বৰষুণ নহয়, একদম দবা পিটা বৰষুণ দি দিছে আৰু চাহ একাপে খাব মন গৈছে। আৰু এতিয়া অকণমান দেৰি আৰাম কৰি মেলি আমি ওলাইছোঁ প্ৰগ্ৰেমলৈ বুলি, লগতে টিকলি এজনীও গৈছে। আৰু প্ৰগ্ৰেমটো আছে মোৰ মানুহজনৰ দেই, মোৰ নহয় আকৌ। তো এতিয়া আমি আহি আহি এইফালে প্ৰগ্ৰেমত পালোহি। আৰু প্ৰগ্ৰেমখন পাতিছে 18 নং কাঠপাৰা প্ৰাথমিক বিদ্যালয়, ইয়াতে লিখাই আছে, আপোনালোকে চাবই পাৰিব। তো এতিয়া সৰু সৰু ছোৱালীবোৰে নাচিব লৈছে। চ' বোলক ভিডিঅ'টো আপোনালোক দেখুৱাই দিওঁ, অকণমান কৰি আনিছিলোঁ। Thank you.
ভিডিওটো অকণমান মিউট কৰি দিয়া হৈছে যিহেতু কপিৰাইট লাগে আপোনালোকে হয়তো জানেই আৰু অকণমান ভিডিঅ'বোৰ মই স্পীড কৰি দিছোঁ নহ'লে কপিৰাইট লাগিব বুলি ভয়ো লাগেতো আৰু এতিয়া ইয়াতে বহি মেলি অকণমান ভিডিঅ'ও বনাইছোঁ আৰু ছোৱালীবিলাকে ইমান ধুনীয়া নাচিছে নহয় আপোনালোকক মানে কি কম চব দেখাব পৰা হ'লে ভাল লাগিলে হ'লে প্ৰগ্ৰাম ৰখা বছৰ এনেকুৱা হৈ থাকে বুলি ন বস্তু সামৰণি এই লাষ্টৰ মোবাইলটো কোনো নেদেখে ন আমি লাষ্ট লাগিছে এতিয়া আহিছো আমি খাবলে আৰু মেইন স্কুলখন এইখন আছিল দেই পিছত দেখুৱাইছো আৰু এইফালে দিছিলে গাহৰি মাংস লাইশাকৰ লগত আৰু ভাত দালি মোৰতো খোৱা নহ'ল যিহেতু মইতো গাহৰি নাখাওঁ খাই বৈ আজৰি হৈ এতিয়া আকৌ ঘৰলৈ বুলি ওলাইছোঁ আৰু এইফালে দেখিছেনে শিৱদৌলৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে নহয় ৰাতি এয়া এতিয়া বাজিছে দুটা তো ইমান ধুনীয়া লাগিছে ন দেখিবৰ কাৰণে চ' আজি ভিডিঅ'টো ইমানতে সামৰি দিওঁ আৰু ভিডিঅ'টো ভাল লাগিলে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই আজিলৈ বাই থেংক ইউ ফৰ ৱাচিং এণ্ড ছাবস্ক্ৰাইব মাই চেনেল